তেজপুৰৰ দাঁতি কাষৰীয় অঞ্চলৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগৰ বাবে ব্ৰহ্মপুত্ৰ ৰিভাৰ টুইজিয়াম নামেৰে এনজিঅ'ৰ জৰিয়তে অত্যাধুনিক মেৰাইন ইঞ্জিনযুক্ত নাৱেৰে ব্ৰহ্মপুত্ৰ বুকুৱেদি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ নৌকাযাত্ৰা তথা তেজপুৰৰ ব্ৰহ্মপুত্ৰ দাঁতি কাষৰীয় অঞ্চলৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগৰ বাবে নৌকাবিহাৰ কৰিব পাৰিব দৰ্শনাৰ্থীয়ে। এই নৌকাবিহাৰৰ জৰিয়তে ভুমুৰাগুৰি পৰ্যটনস্থলী, ৰিভাৰ ডলফিন ছাইট, ভৈৰৱ মন্দিৰ, গণেশ মন্দিৰ, ত্ৰিশূলধাৰী মন্দিৰ, শিলঘাট কামাখ্যা মন্দিৰ, বাগৰি ৰেঞ্জ, কাজিৰঙা আদি বিভিন্ন পৰ্যটনস্থলী প্ৰদৰ্শন কৰিব পাৰিব এই নৌকাবিহাৰৰ জৰিয়তে। এই দহজন বাৰজনমান ল'ৰাক উঠাই লৈ পেলাই এটা ব্ৰহ্মপুত্ৰ ৰিভাৰ টুৰিজিম বুলি এটা গঠন কৰি আমি ইয়াৰ এতিয়া নৌকাবিহাৰৰ ব্যৱস্থা কৰিছোঁ। আমাৰ উদ্দেশ্য হ'ল তেজপুৰ চহৰৰ যিবিলাক বিখ্যাত বা ঐতিহ্যপূৰ্ণ স্থান আছে সেইবিলাকত আমি পৰ্যটকসকলক আনি আকৰ্ষণ কৰা। আৰু দ্বিতীয় কথা হ'ল আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ কাষত যিবিলাক উল্লেখযোগ্য স্থান আছে, যেনেকৈ ধৰক আমাৰ দেৱীচিং ঘাট আছে, তাৰপিছতে আমাৰ ভুমৰাগুৰি ব্ৰিজৰ তলত, তাৰপিছত আপোনাৰ আমাৰ শিলঘাট, তাৰপিছত আমাৰ ইয়াত বিশেষকৈ কথা হ'ল কি ডলফিন। আমাৰ ইয়াত যিটো আমাৰ অসমীয়া শিহু বুলি কয়, শিহু আমাৰ ডলফিনৰ ইয়াত আমি এটা আজি স্পট গ'লোঁ। আমাৰ লগত যিসকল যাত্ৰী গৈছিলে খুব আনন্দ হৈছে। আৰু আমাৰ আজি যিটো যাত্ৰা হ'ল, এই যাত্ৰাটোৱে এটা আমাৰ এটা মেছেজ দিব, গোটেই ৰাইজক মেছেজ দিব, অসমৰে নহয় ভাৰতবৰ্ষৰে নহয় বিশ্ব। আৰু আমি এনেকুৱা এটা প্ৰচেষ্টা পৰিকল্পনা কৰিছোঁ যাতে বিশ্বৰ মানুহে তেজপুৰ চহৰখনক আহক, তেওঁলোকে তেজপুৰ চহৰ চাওক, উষা অনিৰুদ্ধ ইয়াৰ যি বুৰঞ্জী প্ৰসিদ্ধ অঞ্চল আছে সেইবিলাক তেওঁলোকে জানক। আৰু তাৰ কাৰণে যিখিনি লাগতিয়াল কথা আছে সেইখিনি আমি ব্যৱস্থা কৰিছোঁ। আৰু আমাৰ নৌকাবিহাৰৰ যিখিনি দায়িত্ববোধ, যেনেকৈ আমাৰ চৰকাৰে আমাক এখন নাৱৰ কাৰণে যাবতীয় যিখিনি নথিপত্ৰ লাগে সেইখিনি আমাক সহায় কৰিছে, জিলা প্ৰশাসনে সহায় কৰিছে, আভ্যন্তৰীণ জিলা পৰিবহণ বিভাগে আমাক সহায় কৰিছে, আৰু আমি বিভিন্ন দিশৰ পৰা আমি ৰাইজৰ সহযোগিতা পাইছোঁ। আমি আশা ৰাখিছোঁ খুব কম দিনৰ ভিতৰত আমি তেজপুৰ চহৰখনক আমি পৰ্যটন নগৰী হিচাপে ঘোষণা কৰিব পাৰিম। আৰু আমাৰ এই পৰ্যটকৰ মাধ্যমেদি আমাৰ যিবিলাক নিবনুৱা আছে সেই নিবনুৱাবিলাকে সংস্থাপন পাব আৰু এটা ভাল দিন তেজপুৰৰ কাৰণে আহিব বুলি আমি আশা কৰিছোঁ। তাৰ কাৰণে আমি সকলো ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ। তেজপুৰৰ পৰা পল্লৱী বৰা, ৰিপৰ্ট খবৰ লাইভ।